দুর্গা পূজা উপলক্ষে তেজপুরত ব্যতিক্রমী পদক্ষেপ থলুয়া মাছর অসমীয়া ব্যঞ্জনের প্রদর্শনী আর প্রতিহাজর হইতে বিনামূল্যক থলুয়া মাছর ব্যঞ্জন তেজপুরের বিভিন্ন গ্রামাঞ্চলের সংগ্রহ করা হয়েছে থলুয়া মাছ গ্রীনাসিয়ানা ভোজনালয়ের এই ব্যতিক্রমী পদক্ষেপ প্রদর্শনীত মাছর পিটিকা মাছর টেঙা ভাপত দিয়া মাছ উপলব্ধ হয়েছে মোৰ নাম শেখৰ হাজৰিকা আৰু আজি আমি এটা অনুষ্ঠান এটা পাতিছোঁ এইটো হ'ল ফুড এক্সিবিশ্যন আমাৰ আছিয়ানা ভোজনালয় তেজপুৰ মুৱাতিতিলিতে এই এক্সিবিশ্যনটো মোৰ মেইন মটিভ আছিলে যে যোনটো আমাৰ ট্ৰেডিশ্যন ফুড আছিলে লোকেল ফুড খানা যোনটো আছিলে এইটো এইটো লাহে লাহে হেৰাই গৈ আছিলে কেলে মানুহবোৰে বহুতে ৱেষ্টাৰ্ণ খানাবোৰ এডেপ্ট কৰিব লগা হৈছে আৰু বহুত ৱেষ্টাৰ্ণ খানা থ্ৰুদি মানুহৰ কি হয় বহুতৰ কিবা না কোনোবা এংগেলৰ পৰা মানুহৰ গা বডিত এফেক্ট কৰিব লগা হৈছে আৰু লাহে লাহে আমাৰ যোনটো লোকেল যোনটো আমাৰ নিজৰ ষ্টেটৰ যোনটো খানা আছিলে যে হয়তো মাছৰ হওক বা মাংসৰ হওক বা কিবা এটা বেলেগ ভেজিটেৰিয়ান বা নন ভেজ আইটেম হওক এই লোকেল আইটেম আমাৰ ট্ৰেডিশ্যন আইটেমবোৰ হেৰাই থৈ আহিছে তো মই এটা চেষ্টা এটা লগাইছোঁ আমাৰ আছিয়ানা ভোজনালয় এটা চেষ্টা এটা লগাইছোঁ যে আকৌ সেই মাছ আমাৰ যোনটো লোকেল আইটেমবোৰ আছে আকৌ এবাৰ আনি মই ইয়াত মোৰ হোটেলত আনি এবাৰ আমি প্ৰস্থান এটা কৰি মানুহবোৰক ফিট খুৱাবলৈ মই এটা চেষ্টা এটা লগাইছোঁ আৰু আমি ইয়াতে প্ৰথম মাছেৰ হেৰি দি আৰম্ভ কৰিছোঁ য'ত আমাৰ আমি মাছবোৰ আপোনাৰ ওচৰে পাছৰে গাঁও যোনে মাছৰ খেতি কৰি আছে বা পুখুৰী আছে বা আমাৰ কোনোবা নদী ফিছাৰী পৰা আমি যিমান পাৰিছোঁ আমি মাছবোৰ উঠাই ইয়াত আনি আমাৰ নিজৰ ৰেচিপিত এটা লোকেল হেৰি টেষ্ট এটা আমাৰ কাষ্টমাৰক খুৱাব বিচাৰিছোঁ যোনটো আমি ফিট কৰি আছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত